আজি পুৱাৰ সময়টো চাওক, কিমান ধুনীয়া। 6টা বাজিছে এতিয়া, কোনো উঠা নাই। আমাৰ গেটত তালা মৰা আছে। ইমান নীৰৱ, শান্তি। হেল্ল' ভিউৱাৰ্ছ, বাপুকন আলী ফেমিলি টৰিজ ভ্লগত আপোনালোকক স্বাগতম জনাইছোঁ। আজি এতিয়াৰ পৰা ভ্লগটো আপোনালোকক আৰম্ভ কৰি দিলোঁ। ৰাতিপুৱা হোৱাৰ লগে লগে সৰু সুৰা ঘৰৰ কাম আৰম্ভ হৈ গ'ল। এইফালে মোৰ আলমাৰিটোত কিছুমান বস্তু মই ষ্ট'ৰ কৰি থৈ আছোঁ। পাকঘৰৰ এই আলমাৰিবিলাক ৰেগুলাৰ চাফা কৰা নহয়, কেতিয়াবা কেতিয়াবা এনেকুৱা মই অলপ চিজিল কৰি দিওঁ। যিখিনি পাৰোঁ সেইখিনি চাফা কৰিয়ে ৰাখোঁ, কিন্তু ছোৱালীজনী মাজে মাজে দিগদাৰি দি থাকে, সেইটো কাৰণে অলপ ডিষ্টাৰ্ব হয়। কিন্তু উপায় নাই, সকলো মায়েকৰ একেই ঘটনা। ফাইনেলি মোৰ আলমাৰিটো চাফাই হৈ গ'ল। ইয়াতে মোৰ লগৰ ছোৱালী নাজিমাই ফোন কৰিছিল। হুমাইৰাই ফোনটো দৌৰি দৌৰি আহি দিলে। মই স্পীকাৰত দি বেচিনত এনেদৰে কিবা কাম কৰি থাকোঁতে স্পীকাৰত দি তাইৰ লগত কথাখিনি শেষ কৰিলোঁ। এইখিনিতে মই শুকান মাছ অলপ ভাজি লৈছোঁ। হাজবেণ্ডে শুকান মাছৰ চাটনি খাব খুজিছিলে, সেইটো কাৰণে ভাজি লৈছোঁ। এইখিনি শুকান মাছ গাঁৱৰ হয়, তেওঁৰ লগৰ এটাই দিছিলে। যোৱাকালি ঢেকীয়া শাক আনিছিল, ফ্ৰিজতে ৰাখিছিলোঁ। এতিয়া মই 2টা কণীৰে এনেদৰে ভাজি থৈছোঁ দুপৰীয়া খাবলৈ। কি বেটা, এনেদৰে পিঁয়াজ জলকীয়া দি সানি লৈছোঁ। আপোনালোকে এনেকৈ খাই নে কমেণ্টত জনাবচোন। কি বিচাৰচোন, মই ঢাকি দিছোঁ। এইফালে মোৰ ভাতৰ চিটি মৰা হৈ গ'ল। আপোনালোকে সৰুতে বালি ভাত খেলিছেনে? মানে মই এনেকুৱা বাচন সজাই থাকোঁতে মোৰ বালি ভাতৰ কথা মনত পৰে। যেনেকৈ আমি বাচন ঠিক কৰোঁ, ভাত বনাওঁ সৰু থাকোঁতে, এইবিলাক খেলোঁ। এতিয়া আমি বাস্তৱ জীৱনত সদায়ে এই খেল খেলি থাকিবলগীয়া হৈছে। সদায় ৰাতিপুৱা উঠি বাচন মজা, ঘৰ সাৰা, কাপোৰ ধোৱা, বাচন ঠিক কৰা, ঘৰ চিজিল কৰা, বাচ্চা চম্ভালা, সকলো মাইকী মানুহৰে একেটাই কাম। যি কি নহওক, কৰ্মটো কৰিবই লাগিব। সৰু ডাঙৰ সকলোৱে নিজৰ কৰ্মখিনি নিজে কৰিবই লাগিব জীয়াই থকালৈকে। মোৰ লগা বাচনবোৰ মোৰ জগাই জগাই থাকিলে ভাল লাগে, সেইকাৰণে মোৰ লগা বাচনবোৰ মই জগাই জগাই ভাল কৰি দেখিলেই যাতে ল'ব পাৰোঁ থৈছোঁ। ভেজিটেবল হয়, পাইনাপল হয়,
আমার এতিয়া ভাত খোৱা নাই, 3:15 হল, এতিয়াহে আমি চাহ খাম। আমরা না যায়ো না যায়ো না যায়ো রে আয় না যমুনার জলে। পুষু পুষু আর মুনু এনেকে শুই আছে। মোর ছোৱালীজনীয়ে নাম থৈছে, এটা নাম পুষু, এটা নাম মুনু। অকণমানি নিমখ লৈছোঁ, তাৰে ওপৰত ডাবৰ সানি লৈছোঁ। মামা ইয়াৰ্থৰ যে স্ক্ৰাব ক্ৰীমটো সেইটো লৈছোঁ, আৰু গোলাপ জল অলপ লৈ মুখখন ক্লিন কৰিছোঁ। গা ধোৱাৰ আগত মাজে মাজে মই এই ক্লিনিংটো কৰোঁ। আপোনালোকে হয়তো বহুতে জানে, নিমখ আৰু চেনি এই দুটা বস্তু আমাৰ স্কিনখন বহুত ক্লিন কৰে, কিন্তু সদায় ব্যৱহাৰ কৰিব নালাগে। হয়তো সপ্তাহত এদিন বা বেছি চেনচিটিভ স্কিন হ'লে মাহত এদিন কৰিব লাগে। কৰি চাবচোন, মুখখন বহুত ক্লিন লাগে, মোৰ কিন্তু বহুত ভাল লাগে। গা ধুই উঠিলোঁ, এতিয়া বহুত ভোক লাগিছে। গৰমৰ দিনত গা অলপ দেৰি কৰিয়েই ধুওঁ, ভাতো খোৱাওঁতে দেৰি হয়। গা ধুই উঠি বিশেষ মই ক্ৰীম একো নলগাওঁ, অলপ গোলাপ জল খান্দি লওঁ। গোলাপ জল লগালে স্কিনখন মোৰ বহুত ফ্ৰেছ ফ্ৰেছ লাগে, যিকোনো ক্ৰীম লগালে ঘামি থাকে, সেইটো কাৰণে মই গোলাপ জলে খান্দো মুখত। এতিয়া আমি তিনিওটাই একেলগে বহি আজি ভাত খাইছোঁ। এনেকৈ একেলগে খোৱাই নহয়, কেতিয়াবা হোমাইৰা আগতে খাই লয়, কেতিয়াবা বাপেকে অকণমান খাই লয়, আকৌ মোৰো কেতিয়াবা ভোক নালাগে। এনেকৈ মাজে মাজে একেলগে বহি খোৱা হয়, কিন্তু ৰেগুলাৰলি নহয়। একেলগে বহি খালে, যিকোনো ফেমিলিৰ মানুহ একেলগে বহি খালে ভাল লাগে, অকলে ভাত খাই একেবাৰে ভাল নালাগে। এয়া চাব, আপোনালোকৰ ইউটিউবাৰ শুই আছে পুৰা টোপনিত। এয়া উঠ জুলে, উঠ উঠ উঠ, এয়া তোমাৰ মানুহ আহিছে। এয়া তোৰ বোলে ইউটিউব চেনেলটো চাই ভাল পাইছে, ছাবস্ক্ৰাইব কৰিছে, ভিডিঅ' চাব মানুহ, ভিডিঅ'টো বহুত ভাল পাইছে আৰু, সেইটো কাৰণে তোক লগ ধৰিব আহিছে। সোনকালে আহ উঠ। কি হল মা ফোনটো?
লাইটটো জ্বলে ফেস ওয়াশ দি মুখ ধুবা আহা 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 এইফালে মিষ্টারে গধূলি ককায়েক আহিছিল চাহ খাই আছে এতিয়া গধূলি হৈছে 7টামান বাজিছে তাই বোলে অলপ খেলিব যাব লৈ যাওঁ পিছফালৰ চোতালত দাদীহঁতৰ ঘৰত ক'ত যাব মা দাদী ঘৰত যাবা গৈ বহিলোঁ এইজন হুমাইৰা ডাঙৰ আব্বা এইটো ডাঙৰ বাপেকৰ ল'ৰা এইটো দাদীয়েক আম্মা শাহু আম্মা দৌৰি যোৱা এবাৰ হুমাইৰাৰ ককায়েক হয় নেকিবুল ইয়াক আমি ঘৰত সৰু বুলি মাতোঁ ক্লাছ টেনত পঢ়ি আছে ই হুমাইৰাই ইয়াক খুব ভাল পায় এফালে একবাৰ চাই দিয়া কমচে কম এতিয়ালৈ ছোৱালী পোৱাই নাই দাদী যাও কোৱা তুমি যাবা আহি দাদীহঁতৰ ঘৰৰ পৰা জাষ্ট ঘৰত সোমালো এতিয়া বাজিছে 8:40 এতিয়া অলপ পোলাও বনাই ভাবিছো ভণ্টিৰ ঘৰত যাম অলপ ফুৰি আহিম ৰাতি হাৱা খাই আহিম গৰমত এতিয়া ৰাতি প্ৰায় 10টা বাজি পাৰ হৈছে এতিয়া যাম ভণ্টিৰ ঘৰত আপোনালোকক কৈছোঁৱে তাইৰ মানে যিটো হাজবেণ্ড মোৰ ভণ্টিৰ হাজবেণ্ড তাই সি মানে জামাতত গৈছে অকলে আছে কিবা ভাল বস্তু বনালে এতিয়া মানে গিৰেক নাই কাৰণে মই ফুৰিও আহিম দিও আহিম তাইৰ বাচ্ছা দুটা আছে ফাৰিয়েল আছে ফাৰিয়েলৰ কাৰণে এয়া পোলাও বনালোঁ চিকেন দি মিক্স কৰি গাজৰ দি পোলাও বনালোঁ
আহি পালো ভন্টির ঘরত এয়া ভন্টি তাইরও একটা চ্যানেল আছে সেনা সুলতানা মা এন্ড ডটার ব্লগ মোর লগতে তাইকো সাবস্ক্রাইব করিব এয়া আমি আহি পালো ঘরত হুমু আহিলা কত গৈছিলা পপি এখন কেনে গেল ভন্টির ঘরৰ পৰা আহিলো আহি অলপ হাত মুখ ধুই ৰুমকিটা ঝাড়ু মাৰিলো ঝাড়ু মাৰি অলপ পোলাও খাই দিলো খাই এতিয়া ভাবিছো অলপ ভিডিঅ'বোৰ এডিট কৰিম এডিট কৰি হৈ যাম এতিয়া মই ইমানতে মোৰ ভিডিঅ'টো শেষ কৰিলো যদি মোৰ ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেন্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব আল্লাহ হাফিজ